পুষ্পনো ফুল ধুনিয়া সিও এদিন মরহি যাব পুরুষ ভিতরত আপুনি যে ধুনিয়া আপুনি যে ধুনিয়া পাহৰি হে গাইজ, আজি মই আপোনালোকক লৈ যাম আমাৰ ধাননি পথাৰলৈ। আৰু তাৰ আগতে চাওকচোন ডাউক চৰাই, আমাৰ বাৰীখনত খুব ধুনীয়াকৈ এহাল ডাউক চৰাই চৰি আছিলে। সেইটোকে দেখি ভিডিঅ' কৰিবলৈ আহিলোঁ, কিন্তু ওচৰলৈ গ'লে উৰি যাব, সেইকাৰণে দূৰৰ পৰা অকণমান জুম কৰি পেলাই দেখাইছোঁ। আপোনালোকে বাৰু ডাউক চৰাই চিনি পায়নে? আমাৰ বাৰীখনত প্ৰায় 6-7জনীমান ডাউক চৰাই সদায় ৰাতিপুৱা গধূলি চৰিবলৈ আহে। আৰু এইকেইটা হৈছে আমাৰ হাঁহ, দুটাই আছে হাঁহ, খুব ধুনীয়াকৈ বাহিৰৰ লনটোতে চৰি থাকে। আৰু মই এতিয়া গৈ আছোঁ ৰবাব টেঙা পাৰিবলৈ পথাৰত। আজি ৰবাব টেঙা খাব দাউনীবিলাকে, আৰু মোৰ লগে লগে টিক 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 টিক, মানে মই য'তে যাওঁ তাতে যায়। আৰু মই যেতিয়া ৰৈ দিওঁ টিক টিকো ৰৈ দিয়ে, আৰু মই খোজকাঢ়িলে টিক টিকো গৈ থাকে। চাওকচোন কেনেকৈ লগে লগে ঘূৰি ফুৰিছে নহয়। আৰু কালি দেউতাই গা ধুৱাই দিলে, আজি পূৰা চাফা হৈ আছে টিক টিক, দেখিবলৈ বগা চিকচিকাই আছে একেবাৰে। আৰু এইফালে ৰবাব টেঙা পাৰি লৈ যাম, দাউনীবিলাকে ৰবাব টেঙা খাম বুলি কৈছে। এইজোপা হৈছে আমাৰ ৰবাব টেঙা গছ, দুজোপা আছে, বহুত বেছি লাগিছিলে, সদায় দুটা চাৰিটা খাই থকা হয়। আৰু এতিয়া এইকেইটা আছেগৈ, আৰু এজোপা গছত আছে। আৰু আপোনালোকক আমাৰ দেউতাৰ তামোলনী বাৰীখনো দেখাই দিলোঁ। এইখনেই হৈছে আমাৰ তামোলনী বাৰী, মায়ে খুব চাফা কৰি ৰাখে আৰু পূৰা তামোল গছেৰে ভৰ্তি হৈ আছে, বহুত ডাঙৰ। আপোনালোকক জাষ্ট অকণমানহে দেখালোঁ, আৰু কেনেকুৱা পালে জনাব আপোনালোকে। আৰু টিক টিক চাওক, মোৰ লগে লগে গৈ আছে। এইফালে আহি পালোঁ পথাৰ, পথাৰলৈ লৈ আহিলোঁ ৰবাব টেঙা, বৰ টেঙা আৰু চকলা টেঙা। এইফালে দাউনীবিলাকে ধান্দাই আছে আৰু মোকে কাটিবলৈ কৈছে। এইফালে আমাৰ বাও আছে, মাও আছে, আৰু ওচৰৰে এগৰাকী বাইদেউ এগৰাকী আছে, আৰু আপা এজনী আছে, ধান কাটি আছে। আৰু এইফালে মই কাটি আছোঁ ৰবাব টেঙা, আৰু তেওঁলোকৰ যিহেতু ধান পাতে কাটিছে চেকচেকাইৰ কাৰণে মোকে কাটিবলৈ কৈছে। আৰু মই ধুনীয়াকৈ ৰবাব টেঙা কাটিলোঁ, তাতে দি দিলোঁ এটা বৰ টেঙা আৰু দি দিলোঁ চকলা টেঙা। পথাৰত টেঙা খোৱাৰ মজাই বেলেগ। আৰু চব টেঙা মিক্স কৰি লৈছোঁ, পূৰা এক গামলা কাটিছোঁ। আৰু ইয়াতে পূৰা জলকীয়া দি লৈছোঁ আৰু নিমখ দি লৈছোঁ। আপোনালোকে বাৰু কোনে কোনে পথাৰত টেঙা খাই পাইছে জনাবচোন, ইমান যে ভাল লাগে নহয়। পথাৰত যিকোনো বস্তু খালেই ভাল লাগে। আৰু মই আজি যোগালীৰ কাম কৰিছোঁ, মই মানে আজি দিনটো টিক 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 পথাৰলৈ অহা যোৱা কৰি আছোঁ, বস্তু অনা নিয়া কৰি আছোঁ। এবাৰ ঠাণ্ডা পানী দিবলৈ আহোঁ, এবাৰ চাহ দিবলৈ আহোঁ, সেইবিলাকে কৰি আছোঁ গোটেই দিনটো। আচলতে আঘোণ মাহত ঘৰত থাকি ভাল নালাগে, পথাৰতে ভাল লাগে। এইফালে আহি গ'ল টেঙা খাবলৈ, এইফালে আমাৰ ওচৰৰে এগৰাকী বাইদেউ, এগৰাকী আপা প্ৰত্যেক বছৰে আমাৰ ঘৰত ধান দাবলৈ আহে, এইজনী হৈছে আমাৰ ডাঙৰ বা। আৰু এইফালে মই ভিডিঅ' কৰি আছে মায়ে, মায়ে মানে ভিডিঅ' কৰিব নাজানিছে, কেমেৰাটোতে মানে আঙুলিটো দি দিছে, আৰু মই শিকাই আছিলোঁ, সেইকাৰণে ভালকৈ ভিডিঅ'টো কৰাই নহ'ল। আৰু চবেই হাঁহিছে, আৰু এনেকৈ আমি খুব মস্তি মাৰি টেঙা খালোঁ, খুবেই ভাল লাগিলে। আৰু যোৱা বছৰো মই পথাৰত টেঙা খাইছিলোঁ, এইবছৰো টেঙা খালোঁ, কিমান যে মজা লাগিছে নহয়। আপোনালোকে কোনে কোনে খাই পাইছে পথাৰত টেঙা প্লিজ জনাব দেই। আৰু আমাৰ বায়ে যে পূৰা খাইছে, আৰু মই কাটি দিছোঁ, পূৰা টেঙা খাইছে, খুব ভাল লাগিলে। দিনটো আজি এনেকৈ গ'ল, আৰু দিনটো ইমানেই ছুটি নহয়, পটকৈ শেষেই হৈ যায়। আৰু এইফালে আমাৰ টেঙা খোৱা হৈ গৈছে, আৰু তাৰপিছতে মই খাই লৈছোঁ তামোল। আৰু এতিয়া দাঁত ব্ৰাছ কৰি ল'লোঁ চাফা কৰি, আৰু আকৌ আহিলোঁ পথাৰলৈ। এইবাৰ লৈ আহিলোঁ চাহ, আৰু আমি চবেই চাহ খালোঁ। অফ কেমেৰা অকণমান ফূৰ্তিও কৰিলোঁ, গান চান গোৱা হৈছিলে, সেইখিনি কিন্তু কেমেৰা কৰা নহ'ল, কিয়নো মোৰ বেটাৰী শেষ হৈ গৈছিলে, সেইকাৰণে কেমেৰা কৰা নহ'ল। এইফালে বহি আছে যে আপাগৰাকী, তাই খুব ধুনীয়াকৈ গান গাইছিলে। আৰু এইফালে বাৰীত আকৌ আহি বহি ল'লোঁ, আকৌ আনিলোঁ পথাৰলৈ ভাত। এতিয়া বায়ে ভাতখিনি উলিয়াই আছে, আৰু তেহেঁতকে দেখি মোৰো খাবলৈ মন গ'ল। মই পথাৰলৈ ভাত আনিছিলোঁ কিন্তু মোলৈ অনা নাছিলোঁ, তেওঁলোককে খোৱা দেখি বেছি হৈ গ'ল ভাত, সেইকাৰণে ময়ো বাতি এটাত লৈ ল'লোঁ ধুনীয়াকৈ। আৰু এতিয়া চবেই মিলি পেলাই ভাত খাই আছোঁ। পথাৰলৈ যিকোনো বস্তু আনিলে খাই ভাল লাগে, মানে পথাৰত খোৱাৰ আমেজটোৱে বেলেগ। এইফালে ময়ো বাতি এটাত ভাত অলপ লৈ ল'লোঁ,
আৰু পুৰা তৃপ্তিৰে পথাৰত ভাত খালোঁ। আমাৰ কালিলৈ চাগে খেতি শেষ হ'ব, আজি অকণমান দাব আৰু তাৰপিছতে ঘৰলৈ গুচি যাব। কাইলৈ আৰু আধা বেলা ডালেই শেষ হৈ যাব। আৰু এইফালে ধুনীয়াকৈ ভাত খালোঁ, পানী খালোঁ, তাৰপিছতে তামোল খালোঁ। পথাৰত তামোল খোৱাৰ মজাও বেলেগ। আৰু এইফালে পুৰা খালোঁ ভাত, ভোট জলকীয়া খালোঁ। আৰু ভিনদেউয়ে ভিডিঅ' কৰি আছিলে, ভিনদেউ আহি পাইছিলে স্কুলৰ পৰা, আহি পালে ভিনদেউ আৰু আমাৰ ঘৰত সোমাইছিলে। ভিনদেউকো পথাৰলৈ লৈ আহিলোঁ, ভিনদেউয়ে অলপ চলপ ভিডিঅ' কৰিলে। আৰু এইফালে বায়ে ভাত খাই আছে, ইমান গালি দিছে নহয় ভিডিঅ' কৰাৰ কাৰণে। কিছুমান ক্লিপ তেওঁলোকে গমেই নাপায় মই মনে মনে কৰিলোঁ। এইফালে আমাৰ মাও আছে, মাজৰ গৰাকী হৈছে আমাৰ মা। আৰু এনেকৈ আমি হাঁহি ফূৰ্তিৰে দিনটো পাৰ কৰিলোঁ। আৰু আঘোণ মাহত পথাৰতে ভাল লাগে, সেইকাৰণে মই আহি পেলাই বাৰীৰ চুকত বহি থাকোঁ আৰু। আৰু এইফালে গধূলিৰ সময় গৰম পানী কৰিছে, আৰু এইফালে আমাৰ জুইশাল নাই, কিন্তু পিছফালে বাৰাণ্ডাখনতে অকণমান জুহালৰ নিচিনা কৰি লৈছে। কেতিয়াবা কেতিয়াবা ঠাণ্ডা দিনত জুই ধৰিব পাৰে। আৰু এইফালে বৰা ভাত চেয়া দিছে মায়ে, ভাপত বনাইছে, কিয়নো অলপ সাঁচ থ'ব। আমাৰ ঘৰত মাজে মাজে সাঁচ থয়, মায়ে সাঁচ থয়, কিন্তু মায়ে কিন্তু নাখায় দেই, অলপো নাখায়। মই কিন্তু মাজে মাজে এগিলাচ খাওঁ। আৰু এইফালে বৰা ভাত চেয়া দি পেলাই এইফালে সাঁচ সানি থৈছে মায়ে। আৰু বৰা ভাতৰ সাঁচটো বহুতেই বেছি মিঠা হয়, খুবেই ভাল লাগে খাবলৈ। আৰু এইফালে মায়ে ধুনীয়াকৈ সাঁচখিনি থৈ দিলে, গুটি মিলাই পেলাই ঠায়ে ঠায়ে ভৰাই ৰাখিছে। আৰু এইখিনি প্ৰায় 10-15 দিনমান থকাৰ পিছত খাবলৈ খুবেই ভাল হয়। বৰা ভাতৰ সাঁচ খুবেই চোকা হয় আৰু বহুত মিঠা হয়। এইখিনি হৈ গ'ল সাঁচ ৰখা। আৰু এতিয়া ভাত খাই ল'ম, যিহেতু বৰা ভাত চেয়া দিছিলে সাঁচ থবৰ কাৰণে। আৰু বৰা ভাতেই অলপ অলপ খাই ল'ম ৰাতিৰ কাৰণে। এইফালে বৰা ভাত আৰু মাংস দি পেলাই খাই লৈছোঁ। আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। আপোনালোকে ভিডিঅ'টো চাই কেনে পালে জনাব, যদিহে ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু কেনেকুৱা পালে জনাবলৈ নাপাহৰিব।